নমস্কাৰ এনে ষ্টাডি স্পেচ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম ক্লাছ 10ৰ এটা বহু ইম্পৰ্টেণ্ট চেপ্টাৰ, সেইটো হ'ল কুৰ্গ। এই চেপ্টাৰটো এক্সাম পাৰ্সপেক্টিভৰ পৰা বহুখিনি ইম্পৰ্টেণ্ট হয়, কাৰণ ইয়াৰ পৰা ভালেমান MCQ কুৱেশ্যন অহাৰ চান্স থাকে আৰু বনাই দিয়া কুৱেশ্যন থাকে। মানে ইয়াত কিতাপত বেছি কুৱেশ্যন দিয়া নাই, কিন্তু ইয়াৰ ভিতৰৰ পৰা কুৱেশ্যন অহাৰ বহুখিনি চান্স থাকে। মানে চেপ্টাৰটো বহুত ইম্পৰ্টেণ্ট হয় আৰু অলপ স্পেলিংবিলাক অলপ টান হয়, মানে টাফ হয়। সেইকাৰণে তোমালোকে এইটো চেপ্টাৰ ভালকৈ মনোযোগ দি পঢ়িব লাগিব। ইয়াত মই কিতাপত দিয়া যিমানখিনি কুৱেশ্যন আছে গোটেইখিনি আলোচনা কৰিম। তাৰপিছত MCQ আলোচনা কৰিম, বনাই দিয়া এডিশ্যনেল MCQ আলোচনা কৰিম আৰু ইম্পৰ্টেণ্ট এডিশ্যনেল কুৱেশ্যন ভালেখিনি আলোচনা কৰিম। তোমালোকে ভিডিঅ'টো শেষলৈকে চাই যাবা আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। ইয়াত ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল হোৱেৰ ইজ কুৰ্গ? মানে আমাক সুধিছে যে কুৰ্গ ক'ত? ফাৰ্ষ্ট এনচাৰটো ইম্পৰ্টেণ্ট কুৱেশ্যন। ইয়াত যিবিলাক মানে ষ্টাৰ মাৰ্ক দিয়া আছে এইবিলাক কুৱেশ্যন বহুখিনি ইম্পৰ্টেণ্ট হয়, মানে বহুত ইম্পৰ্টেণ্ট হয়। তোমালোকে পঢ়িবই লাগিব, মানে যিকেইটা ষ্টাৰ মাৰ্ক দিয়া আছে এনেকৈ। তো আমাক সুধিছে কুৰ্গ ক'ত হয়? কুৰ্গ ইজ মিডৱে বিটুইন, মানে মিডৱে বিটুইন মানে মাজত হয়। কাৰ মাজত হয়? মেচুৰ আৰু কষ্টেল টাউন অফ মেংগলোৰ, মানে মেংগলোৰ আৰু মেচুৰৰ মাজত কি আছে? কুৰ্গ আছে। কষ্টেল টাউন মানে এই মেংগালোৰৰ চাৰিওপিনে কি হয়? সাগৰ, মানে সাগৰৰ ছাইডত হয় মেংগলোৰ, সেইকাৰণে এইটো কি বুলি কোৱা হয়? কষ্টেল টাউন। তাৰ পিছৰ কুৱেশ্যনটো হ'ল হোৱাট ইজ দ্য ষ্টৰি এবাউট দ্য কোডাগু পিপলছ ডিচেণ্ট? মানে কোডাগু পিপলছৰ হিষ্টৰীটো কি হয়? মানে তেওঁলোকৰ কিবা এটা ষ্টৰি আছে, এই ষ্টৰিটো কি হয়? ইয়াৰ এনচাৰটো হ'ল পিপল অফ কুৰ্গ আৰ পচিবলি অফ গ্ৰীক অৰ এৰাবিক ডিচেণ্ট। মানে এই পিপলখিনি, মানে কুৰ্গৰ যিখিনি মানুহ আছে সেইখিনি কি হয়? গ্ৰীক আৰু নাইবা এৰাবিক ডিচেণ্টৰ হয়। মানে তেওঁলোকৰ পূৰ্বপুৰুষবিলাক হয় গ্ৰীক হয় নাইবা এৰাবিক হয়। এ পাৰ্ট অফ আলেকজেণ্ডাৰ্ছ আৰ্মি মুভ চাউথ এলং দ্য কষ্ট। আলেকজেণ্ডাৰৰ এটা আৰ্মিৰ পাৰ্ট, মানে আলেকজেণ্ডাৰৰ আৰ্মি আছিল, তেওঁলোকে কি কৰিছিল? মানে মুভ হৈ আহিছিল, চলি আহিছিল ক'ত? এলং দ্য কষ্ট এণ্ড ছেটেল, মানে সাগৰৰ পাৰে তেওঁলোক আহিছিল আলেকজেণ্ডাৰৰ আৰ্মি আৰু ছেটেল হৈছিল, তাতে মানে বসবাস কৰিবলৈ লৈছিল। হোৱেন ৰিটাৰ্ণ বিকেম ইমপ্ৰেক্টিকেল, যেতিয়া তেওঁলোকে মানে যুদ্ধৰ কাৰণে হয়তো আহিছিল কিন্তু পিছত ঘূৰি যাব পৰা নাছিল, ইমপ্ৰেক্টিকেল হৈছিল, মানে যেতিয়া ঘূৰি যোৱাটো অসম্ভৱ হৈ পৰিছিল তেতিয়া কি হৈছিল? তাতে ছেটেল হৈছিল। আৰু তেওঁলোক কি হয়? দিছ পিপল মেৰিড এমংছ দ্য লোকেল, আৰু তেওঁলোকে লোকেল মানুহবিলাকক বিয়া কৰাইছিল। এণ্ড দেয়াৰ কালচাৰ ইজ এপাৰেণ্ট ইন দ্য মাৰ্চিয়েল ট্ৰেডিশ্যন, আৰু তেওঁলোকৰ কালচাৰটো কি হয়? মাৰ্চিয়েল ট্ৰেডিশ্যনৰ, মানে যুদ্ধ বিগ্ৰহ কৰা। আৰু মেৰিজ এণ্ড ৰিলিজিয়াছ চাইটছ, আৰু ৰিলিজিয়াছ চাইটছ হুইচ আৰ ডিষ্টিংক্ট ফ্ৰম হিন্দু মেইন ষ্ট্ৰীম, আৰু তেওঁলোকৰ বিয়া ৰিলিজিয়াছ যিবিলাক নীতি নিয়ম আছে এইবিলাক হিন্দুসকলৰ পৰা, মানে হিন্দুৰ নীতি নিয়মৰ পৰা অলপ বেলেগ হয়, ডিষ্টিংক্ট হয়, মানে পৃথক হয়। এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, তোমালোকে মনত ৰাখিবা। মানে কি হয়? মেইনলি আলেকজেণ্ডাৰৰ আৰ্মি আছিল, তেওঁলোক আহি তাতে ছেটেল হৈছিল যেতিয়া তেওঁলোকৰ ঘূৰি যোৱাটো অসম্ভৱ হৈছিল আৰু বিয়া কৰাইছিল লোকেলবিলাকক, আৰু তেওঁলোক গ্ৰীক বা এৰাবিক অৰিজিনৰ হয়। তাৰ পিছৰ কুৱেশ্যনটো হ'ল হোৱাট আৰ ছাম অফ থিংছ ইউ ন' এবাউট? এই গোটেইকেইটা কুৱেশ্যন ইম্পৰ্টেণ্ট হয়। মানে আমাক সুধিছে দ্য পিপল অফ কুৰ্গ, আমাক কুৰ্গৰ পিপলৰ বিষয়ে সুধিছে, এইটো আমি পঢ়িব লাগিব। মানে ইয়াৰ গোটেইকেইটা কুৱেশ্যনে ভালকৈ ইম্পৰ্টেণ্ট হয়, পঢ়িব লাগিব। দ্য পিপল অফ কুৰ্গ আৰ ৱাইডলি ৰিগাৰ্ডেড এজ ভেৰি ফ্ৰেণ্ডলি, মানে কুৰ্গৰ মানুহবিলাক কি আছিল? ভেৰি ফ্ৰেণ্ডলি, বন্ধুত্বপূৰ্ণ পিপল উইথ এ কসমপলিটান আউটলুক আৰ নন ফৰ দেয়াৰ হস্পিটেলিটি, আৰু মানে তেওঁলোকে মানুহবিলাকক বহুত আত্মীয় বুলি গণ্য কৰে। মানে দে আৰ অফ গ্ৰীক অৰ এৰাবিক অৰিজিন, আৰু এইটো আমি আগতে পঢ়িলোঁ যে এই পিপলবিলাক কি হয়? গ্ৰীক আৰু এৰাবিক অৰিজিনৰ হয়, আগতে আমি পঢ়িলোঁ। তাৰপিছত দ্য মেইন ক্ৰপ অফ কুৰ্গৰ মেইন ক্ৰপ কি হয়? কফি হয়, এইটো MCQত দিব পাৰে। তাৰপিছত দ্য স্পৰ্টছ ইট অফাৰ্ছ টু টুৰিষ্ট, এইটো বহুত ইম্পৰ্টেণ্ট হয়, কিন্তু স্পেলিংবিলাক অলপ টান হয়, তোমালোকে মুখস্থ কৰিব লাগিব। মানে কি তাতে টুৰিষ্টবিলাক যে ভ্ৰমণকাৰীসকল ঘূৰিবলৈ গ'লে, তাতে ফুৰিবলৈ গ'লে কি মানে স্পৰ্টছ আছে তাতে এনজয় কৰিব পাৰে, কি কুৰ্গ অফাৰ্ছ মেনি এডভেঞ্চাৰ স্পৰ্টছ লাইক ৰাফটিং, সাগৰৰ পাৰত যে কি কৰে?
তাৰপিছত কেনয়িং, ৰেপলিং, ৰক ক্লাইম্বিং, মাউণ্টেন বাইকিং ইটিচি টু টুৰিষ্ট। মাউণ্টেন বাইকিং মানে পাহাৰৰ ওপৰত যে বাইক চলায়, তাৰপিছত ৰক ক্লাইম্বিং, পাথৰ বগাই যায়, ৰেপলিং, কেনয়িং বহুত ইম্পৰ্টেণ্ট হয়, এইটো মুখস্থ কৰিবা। মানে তোমালোকৰ MCQত কিবা এটা ইয়াৰ পৰা অপশ্যন মানে নোহোৱা কৰি দিব, আৰু নোহোৱা কৰি দি কি সুধিব যে এইটো মানে কুৰ্গত এভেইলেবল আছিল নে নাছিল, তোমালোকক সুধিব। সেইকাৰণে গোটেইখিনিয়ে ইম্পৰ্টেণ্ট হয়, মুখস্থ কৰিবা। তাৰপিছত আৰু তোমালোকৰ গৰমৰ বন্ধ শেষে হ'ল, আৰু শেষ হ'ল মানে কি 6 মাহিলী পৰীক্ষা আহিব, তাৰপিছত বছৰেকীয়া পৰীক্ষা মানে ফাইনেল এক্সাম আহিয়ে গ'ল। এতিয়াৰ পৰা ভালকৈ চিৰিয়াছ হৈ লোৱা তোমালোকে, আৰু প্লিজ চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি লোৱা। দ্য এনিমেলছ ইউ আৰ লাইকলি টু চি ইন কুৰ্গ, মানে কুৰ্গত কি কি আমি এনিমেল দেখা পাওঁ, এইটো বহুত ইম্পৰ্টেণ্ট হয়। ইয়াৰ পৰা মানে কিবা এটা এনিমেল নোহোৱা কৰি দিব, আৰু সুধিব যে এইটো আছিল নে নাছিল, নাইবা 3টা ইয়াৰ পৰা নাম দিব আৰু এটা নিদিব, তোমালোকে বাছি উলিয়াব লাগিব। কি কি এনিমেল আছে? মেকাকুইজ, মালাবাৰ স্কুৱাৰেলছ, লাংগুৰ্ছ, স্লেণ্ডাৰ লৰিছ এণ্ড ৱাইল্ড এলিফেণ্টছ। এই নামবিলাক অলপ টান হয়, কিন্তু মুখস্থ কৰি ল'বা। তাৰপিছত ইটছ ডিষ্টেঞ্চ ফ্ৰম বেংগলোৰ এণ্ড হাউ টু গেট দেয়াৰ, মানে বেংগলোৰৰ পৰা কুৰ্গৰ ডিষ্টেঞ্চ কিমান হয় আৰু আমি কেনেকৈ যাব পাৰি। বেংগলোৰৰ পৰা কুৰ্গৰ ডিষ্টেঞ্চ কি হয়? 260 কিলোমিটাৰ হয়। এণ্ড ওৱান কেন গ' বাই এয়াৰ, বাই ৰেল আৰু বাই ৰ'ড। আৰু বেংগলোৰৰ পৰা কেনেকৈ যাব পাৰি? আমি প্লেন দিও যাব পাৰি, ৰেল দিও যাব পাৰি, আৰু বাছেৰে বা কাৰেৰে আমিও যাব পাৰি। তাৰপিছত এতিয়া MCQ আমি পঢ়োঁ কেইটামান, বহুখিনি ইম্পৰ্টেণ্ট হয়, কিন্তু তোমালোকে যে 5 ষ্টাৰ দিয়া আছে, তোমালোকে গোটেইখিনি ইম্পৰ্টেণ্ট হয়। ফাৰ্ষ্ট MCQটো হৈছে দ্য কুৰ্গ ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ, কি হয় এইটো এনচাৰ হয় কৰ্ণাটক। কৰ্ণাটকৰ এটা স্মলেষ্ট ডিষ্ট্ৰিক্ট হয় কুৰ্গ। তাৰপিছত দ্য ডিষ্টেঞ্চ ফ্ৰম বেংগালোৰ টু কুৰ্গ ইজ, আমি আগতে পঢ়িলোঁ 260 কিলোমিটাৰ। তাৰপিছত খালী ঠাই ইজ ওৱান অফ দ্য মষ্ট ডেকোৰেটেড ৰেজিমেণ্টছ অফ দ্য ইণ্ডিয়ান আৰ্মি। ইণ্ডিয়ান আৰ্মিৰ ভিতৰত কোনটো মানে মষ্ট ডেকোৰেটেড ৰেজিমেণ্ট হয়? এইটো কি হয়? শিখ ৰেজিমেণ্ট। এই ৰেজিমেণ্ট মানে ইণ্ডিয়ান আৰ্মিৰ এইবিলাক ভাগ থাকে। তাৰপিছত হুইচ অফ দ্য ফলোয়িং এনিমেলছ নট ফাউণ্ড ইন কুৰ্গ, মই আগতে ক'লোঁ ন যে তোমালোকে 3টা বা 4টা অপশ্যন দি দিব, এটা নোহোৱা মানে ইয়াৰ পৰা নাই, সেইটো বাছি উলিয়াব লাগিব। আমি কি কুৰ্গত পোৱা নাছিলোঁ? ওৱান হৰ্ণ ৰাইনো। ওৱান হৰ্ণ ৰাইনো ক'ত পোৱা যায়? অসমত, আমাৰ অসমত পোৱা যায়। এইটোৰ এনচাৰ হয় ওৱান হৰ্ণ ৰাইনো। তাৰপিছত 4 নম্বৰটো দ্য ফাৰ্ষ্ট চিফ অফ ইণ্ডিয়ান আৰ্মি জেনেৰেল ইজ কাৰিয়াপ্পা। এইটোও ইম্পৰ্টেণ্ট হয়, গোটেইখিনি ইম্পৰ্টেণ্ট হয়। তাৰপিছত জেনেৰেল কাৰিয়াপ্পা ৱাছে কোনটো ৰেজিমেণ্টৰ আছিল? কুৰ্কি পিপল আছিল, ৰেজিমেণ্ট নহয়, মানে কোনটো পিপল আছিল। তাৰপিছত হুইচ ইজ দ্য লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ ফিছ ফাউণ্ড এবাণ্ডেণ্টলি ইন দ্য ৰিভাৰ অফ কুৰ্গ, মানে লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ ফিছ কোনটো ৰিভাৰত পোৱা যায়? এইটো হ'ল মাহাচিৰ। তাৰপিছত দ্য ইভাৰগ্ৰীণ ৰেইন ফৰেষ্ট কভাৰ কিমান %, মানে ৰেইন ফৰেষ্টে কভাৰ কৰি আছে কুৰ্গৰ? 30%। তাৰপিছত হোৱেৰ ইজ ইণ্ডিয়াছ লাৰ্জেষ্ট টিবেটান ছেটেলমেণ্ট, এইটো এনচাৰ হয় বাইলাকুপ্পি। এইবিলাক ডাইৰেক্ট মুখস্থ কৰি ল'বা। হোৱেৰ ইজ ইণ্ডিয়াছ লাৰ্জেষ্ট টিবেটান ছেটেলমেণ্ট, এইটো হয় বাইলাকুপ্পি। তাৰপিছত দ্য কুৰ্গী পিপল হেপিলি টেল দেয়াৰ চিলড্ৰেন, কি মানে তেওঁলোকৰ চিলড্ৰেনবিলাকক হেপিলি ফূৰ্তিত কি মানে কথা শুনায়? টেবেলছ অফ ব্ৰেভেৰী অফ দেয়াৰ ছানছ এণ্ড ফাদাৰ্ছ, তেওঁলোকৰ ব্ৰেভাৰী মানে সাহসিকতা তেওঁলোকৰ ল'ৰা ছোৱালীৰ আৰু দেউতাকৰ। তাৰপিছত দে আৰ ছাপ'জ টু বি দ্য ডিচেণ্ডেণ্টছ অফ, কাৰ ডিচেণ্ডেণ্টছ হয়? আলেকজেণ্ডাৰ ছলজাৰ, এইটো আমি আগতে পঢ়িলোঁ। তাৰপিছত বিটুইন মেচুৰ এণ্ড কষ্টেল টাউন অফ দ্য ছাইড, কোনটো চিটি পাওঁ আমি? মেংগলোৰ। আমি এইটো কুৱেশ্যনত পঢ়িছিলোঁ, ফাৰ্ষ্ট কুৱেশ্যনত বা কিতাপৰ ফাৰ্ষ্ট লাইনতে আছে এইটো। তাৰপিছত দ্য মেইন ক্ৰপ অফ কুৰ্গ ইজ কফি। তাৰপিছত দ্য থিয়ৰী অফ আৰব অৰিজিন ড্ৰ ছাপৰ্টছ ফ্ৰম, দ্য থিয়ৰী অফ আৰব অৰিজিন ড্ৰ ছাপৰ্টছ ফ্ৰম, ক'ৰ পৰা ছাপৰ্টছ পাইছিল? এইটোৰ এনচাৰ হয় দ্য লং ব্লেক কট উইথ এন এম্ব্ৰইডাৰীড ৱেষ্ট বেল্ট ৱৰ্ন বাই দ্য কদাভোজ, মানে কদাভু পিপলৰ পৰা তেওঁলোকে কি পাইছিল? ছাপৰ্ট পাইছিল। আৰু কদাভু পিপলবিলাকে মানে কি পৰিধান কৰিছিল? দ্য লং ব্লেক কট উইথ এন এম্ব্ৰইডাৰীড ৱেষ্ট বেল্ট ৱৰ্ন বাই দ্য কদাভোজ। এইটো মনত ৰাখিব লাগিব, কিন্তু এই লাইনটোও বহুত বেছি ইম্পৰ্টেণ্ট হয়। দ্য লং ব্লেক কট উইথ এন এম্ব্ৰইডাৰ্ড ৱেষ্ট, এইটো কি বুলি কোৱা হয়? কুপিয়া বুলি কোৱা হয়। কুপিয়াটো মানে ইম্পৰ্টেণ্ট হয়।
তাৰপিছত এডিশ্যনেল কুৱেশ্যন, এইটো বহুত ইম্পৰ্টেণ্ট হয়। হোৱাট ইজ কুপিয়া, হু ৱেয়াৰ্ছ ইট। এই কুৱেশ্যনখিনি কিতাপত দিয়া নাই, এইবিলাক এডিশ্যনেল কুৱেশ্যন হয়, বহুত ইম্পৰ্টেণ্ট। এনচাৰ, কুপিয়া ইজ এ ট্ৰেডিশ্যনেল ড্ৰেছ ৱৰ্ন বাই দ্য আৰবছ এণ্ড দ্য কুৰ্দুছ। কুপিয়া এটা ট্ৰেডিশ্যনেল ড্ৰেছ হয়, কোনে পিন্ধে? আৰবছ, আৰবিয়ানসকল আৰু কুৰ্দুছসকল। ইট ৰিজেম্বলছ দ্য কুপিয়া ৱৰ্ন বাই দ্য কদাবুছ। আৰু এইটোৱে কাক মানে কাৰ নিচিনা দেখাত হয়? কুপিয়াৰ নিচিনা। আৰু কুপিয়া কোনে পিন্ধে? কদাবু পিপলবিলাকে। ইয়াতে এটা কথা মন কৰিবলগীয়া, এটা কুফিয়া এণ্ড এইটো কুপিয়া। এই কুপিয়াটো কোনে পিন্ধে? কদাবু পিপলবিলাকে। আৰু এই কুফিয়াটো কোনটো অৰিজিনৰ হয়? আৰবৰ মানুহবিলাক আৰু কুৰ্দছৰ মানুহবিলাকে কুফিয়া পিন্ধে। তোমালোকে পৰীক্ষাত গৈ কনফিউজন নহ'বা, কুফিয়া আৰু কুপিয়া দুটা বেলেগ বেলেগ বস্তু। এই কুপিয়াটো মানে কদাবু পিপলবিলাকে পিন্ধে। তাৰপিছত হুৱেৰ ইজ কুৰ্গ, হাউ আৰ দ্য মংছ ড্ৰেছ ইন বাইলা কুপি। কুৰ্গ ক'ত হয়? আমি এইটো পঢ়িছোঁ, বহুবাৰ পঢ়িলোঁ। কুৰ্গ ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটক আৰু ইট ইজ চিটুৱেটেড মিডৱে বিটুইন মেচুৰ আৰু কষ্টেল টাউন মেংগালোৰৰ মাজত অৱস্থিত। আৰু এটা কৰ্ণাটকৰ এটা ডিষ্ট্ৰিক্ট হয়। তাৰপিছত মংবিলাকে কি মানে পিন্ধে? দ্য মংছ ইন বাইলা কুপি আৰ ড্ৰেছ ইন ৰেড অকাৰ এণ্ড য়েলো ৰবছ। য়েলো ৰবছ থাকে, ৰেড থাকে আৰু অকাৰ থাকে। মনত কৰি ল'বা, ইম্পৰ্টেণ্ট হয় এইবিলাক, চব ইম্পৰ্টেণ্ট হয়। তাৰপিছত হাউ আৰ দ্য কুৰ্গী পিপল মেন অফ ভেলৰ। মানে কুৰ্গী পিপলৰ মেন অফ ভেলৰবিলাক কি হয়? ভেলৰ মানে তেওঁলোকৰ মানে যিবিলাক পুৰণি ভাল ভাল কাম আছে, মানে তেওঁলোকৰ সাহসিকতা, এইটো সুধিছে। কুৰ্গী পিপল হেভ ছেভাৰেল টেবলছ অফ ভেলৰ। মানে তেওঁলোকৰ সাহসিকতাৰ এটা টেবুল বনাব পাৰি আমি, ইমান মানে তেওঁলোকৰ ভাল কাম আছে। দিছ টেলছ আৰ ৰিলেটেড টু দেয়াৰ ছানছ এণ্ড ফাদাৰ্ছ। তেওঁলোকৰ পুতেক, তেওঁলোকৰ দেউতাকৰ কাহিনী। দ্য কুৰ্গ ৰেজিমেণ্ট ইজ ওৱান অফ দ্য, মানে তেওঁলোকৰ যি সাহসিকতা মানে দেশৰ কাৰণে, এইটো সুধিছে। দ্য কুৰ্গ ৰেজিমেণ্ট ইজ ওৱান অফ দ্য মষ্ট ডেক'ৰেটেড ৰেজিমেণ্টছ ইন দ্য ইণ্ডিয়ান আৰ্মি। ইণ্ডিয়ান আৰ্মিৰ মষ্ট ডেক'ৰেটেড ৰেজিমেণ্ট কি হয়? কুৰ্গী ৰেজিমেণ্ট। তাৰপিছত জেনেৰেল কাৰিয়াপ্পা কি হয়? ফাৰ্ষ্ট চিফ অফ দ্য ইণ্ডিয়ান আৰ্মি, এইটোও আছিল কুৰ্গী। জেনেৰেল কাৰিয়াপ্পা দ্য ফাৰ্ষ্ট চিফ অফ দ্য ইণ্ডিয়ান আৰ্মি ৱাজ এ কুৰ্গী। কদাবুজ আৰ দ্য অনলি পিপল ইন ইণ্ডিয়া হু কেন কেৰি ফায়াৰ আৰ্মছ উইথাউট এনি লাইচেঞ্চ। আৰু কদাবুবিলাক মানে এনেকুৱা পিপল হয়, একমাত্ৰ পিপল ইণ্ডিয়াৰ যিয়ে কি কৰি আনে? পাহাৰৰ পৰা খৰি আনিব পাৰে লাইচেঞ্চৰ অবিহনে, বেলেগে নোৱাৰে। হোৱাট কিপছ মেনি ভিজিটৰ্ছ এৱে ফ্ৰম কুৰ্গ ডিউৰিং দ্য মনচুন। মানে বৰষুণৰ সময়ত, বৰষুণৰ ছিজনত ভিজিটৰক মানে কিয় মানে ভিজিট কৰিব নোৱাৰে? ভ্ৰমণকাৰীবিলাকে কিয় ভ্ৰমণ কৰিব নোৱাৰে? মানে প্ৰব্লেম হয়, কিহৰ কাৰণে? দ্য হেভি ৰেইনফল কিপছ মেনি ভিজিটৰ্ছ এৱে ফ্ৰম কুৰ্গ ডিউৰিং মনচুনছ। মানে হেভি ৰেইনফলে, মানে অধিক মাত্ৰা বৰষুণ হয়। তাৰপিছত হাউ আৰ দ্য পিপল অফ কুৰ্গ। আমি এইটো পঢ়িলোঁ, এইটো বহু ধৰণে এনচাৰ কৰিব পাৰি। ইয়াত মানে এটা লাইনত দিয়া হৈছে, মানে কুৰ্গৰ পিপলবিলাক কেনেকুৱা, আমাক এইটো সুধিছে। তোমালোকে জানা কেনেকুৱা হয়? দ্য পিপল অফ কুৰ্গ আৰ ফায়াৰছলি ইণ্ডিপেণ্ডেণ্ট। মানে তেওঁলোক স্বাধীন হয়, বেলেগৰ ওপৰত নিৰ্ভৰশীল নহয়, মানে নিজে বহুত সাহস আছে। আৰু বেলেগ ধৰণে লিখিব পাৰা, তোমালোকৰ ওপৰত এইবিলাক এনচাৰ আছে বহুত, আমি পঢ়ি আহিলোঁ। তাৰপিছত হোৱাট ইজ নিচাৰগাধামা। নিচাৰগাধামা কি হয়? নিচাৰগাধামা ইজ এ 64 একৰ আইলেণ্ড ইন কুৰ্গ। নিচাৰগাধামা কি হয়? 64 একৰৰ এটা আইলেণ্ড হয়, মানে নদীৰ মাজত বা সাগৰৰ মাজত অলপ এডোখৰ মাটি। তাৰপিছত পিপল ইন ইণ্ডিয়া হু কেন কেৰি ফায়াৰ আৰ্মছ উইথাউট এনি লাইচেঞ্চ। কোনবিলাক পিপল মানে কি কৰিব পাৰে? পাহাৰৰ পৰা খৰি আনিব পাৰে লাইচেঞ্চৰ অবিহনে। কদাবুজ আৰ দ্য অনলি পিপল ইন ইণ্ডিয়া। এইটোৰ এনচাৰ হয় কদাবুজ আৰ দ্য অনলি পিপল ইন ইণ্ডিয়া হু কেন কেৰি ফায়াৰ আৰ্মছ উইথাউট এনি লাইচেঞ্চ। তাৰপিছত হোৱাট ডাজ দ্য ৰাইটাৰ চে এবাউট দ্য কুৰ্গ ৰেজিমেণ্ট। কুৰ্গ ৰেজিমেণ্টৰ বিষয়ে আমাৰ লেখকে কি বুলি কৈছে? এইটো আমি বহুবাৰ পঢ়িলোঁ। দ্য ৰাইটাৰ চেজ এবাউট দ্য কুৰ্গী পিপল আৰ ব্ৰেভ, দেয়াৰ লেডছ অফ ব্ৰেভেৰী আৰ ফেমাছ, দ্য কুৰ্গ ৰেজিমেণ্ট ইজ ওৱান অফ দ্য মষ্ট ডেক'ৰেটেড ইন দ্য ইণ্ডিয়ান আৰ্মি। তোমালোকে এইবিলাক চাই ভাবিব পাৰা বহুত আছে মানে কুৱেশ্যন, কিন্তু আমি এটা কথাকে বাৰে বাৰে পঢ়ি আছোঁ। আগত যে আমি এইটো কুৱেশ্যন পঢ়িলোঁ, হাউ আৰ দ্য পিপল অফ কুৰ্গ, আমি কি পঢ়িলোঁ? কুৰ্গী পিপল দে আৰ অফ গ্ৰীক অৰিজিন অৰ এৰাবিক অৰিজিন, দেয়াৰ ড্ৰেছ আৰ কল্ড কি? কুপিয়া। আমি বহু কিবা কিবি পঢ়িলোঁ। দে আৰ ব্ৰেভ,
এইবিলাকো আমি লিখিব পাৰি তাৰপিছত এইটো কি দ্য ফাৰ্ষ্ট চিফ অফ ইণ্ডিয়ান আৰ্মি জেনেৰেল কেৰিয়াপ্পা ৱাজ এ কুৰ্গী আৰু কেৰিয়াপ্পা ফাৰ্ষ্ট জেনেৰেল হয় আৰু এইটো কুৰ্গী মানুহ আছিল তাৰপিছত হোৱাট আৰ দ্য এনিমেলছ ডেট এ ভিজিটৰ লাইকলি টু চি ইন কুৰ্গ এইটো আমি পঢ়িলোঁ তোমালোকে পঢ়ি ল'বা এবাৰ এইবিলাক ছেইম মাকাকাছ মালাবাৰ স্কুৱেৰেল লাংগুৰ স্লেণ্ডাৰ লৰিছ এণ্ড ৱাইল্ড এলিফেণ্ট এইটো আৰু কি স্পৰ্টছ যে আছে ৰিভাৰ ৰাফটিং কেনয়িং এইখিনি নামবিলাক মনত কৰি ল'বা সহজতে মনত নৰখে এইবিলাক বস্তু তাৰপিছত হাউ ইজ দ্য ৱাটাৰ অফ দ্য কাবেৰী ৰিভাৰ্ছ হোৱেৰ ডাজ দ্য ৰিভাৰ অবটেইন ইটছ ৱাটাৰ ফ্ৰম কাবেৰী ৰিভাৰৰ পানী কেনেকুৱা হয় আৰু ক'ৰ পৰা মানে পানীখিনি আহে দ্য ৱাটাৰ অফ কাবেৰী ৰিভাৰ্ছ ইজ ফ্ৰেছ ৱাটাৰ হয় তাতে মাছ থাকে মাছ মানে বহুত বেছি থাকে হোৱেৰ ফিছ লাইক মাহাচিৰ এবাউণ্ড মানে তাতে মাহাচিৰ ফিছ থাকে ফ্ৰেছ ৱাটাৰত দ্য ৰিভাৰ অবটেইনছ ইট ৱাটাৰ ফ্ৰম হিলছ অফ কুৰ্গ মানে ওপৰৰ পাহাৰৰ পৰা ঝৰ্ণাৰ মাজেৰে এই পানীখিনি তাতে কাবেৰী ৰিভাৰত আহে তাৰপিছত হোৱাট ডাজ দ্য ছিজন অফ জয় কমেন্স ইন কুৰ্গ হোৱাট টাইম ডাজ ইট কণ্টিনিউ মানে মেইনলি ভ্ৰমণকাৰীসকলে কোনখিনি মাহত মানে তাতে গ'লে বেছি ফূৰ্তি কৰিব পাৰে কোনটো ছিজনত দ্য ছিজন অফ জয় কমেন্সেছ ফ্ৰম ছেপ্টেম্বৰ এণ্ড কণ্টিনিউছ টিল মাৰ্চ মানে ছেপ্টেম্বৰৰ পৰা মাৰ্চলৈকে চলি থাকে দ্য ৱেডাৰ ইজ পাৰফেক্ট উইথ ছাম শ্বোৱাৰ্ছ থ্ৰন ইন ফৰ গুড মেজাৰ্ছ তেতিয়া ৱেডাৰটো একেবাৰে পাৰফেক্ট থাকে অকণমান মানে বৰষুণ হয় যিখিনি মানে জৰুৰত হয় তাৰপিছত মেনশ্যন দ্য ষ্টৰী ডেট ছাপৰ্টছ দ্য ভিউ ডেট দ্য পিপল অফ কুৰ্গ আৰ অফ গ্ৰীক অৰিজিন মানে আমাক এটা ষ্টৰী ক'ব কৈছে য'ৰ পৰা আমি মানে ক'ব পাৰোঁ যে এই পিপলবিলাক কি হয় গ্ৰীক অৰিজিনৰ হয় এইটো আমি ছেইম আগতে পঢ়িলোঁ দ্য পাৰ্ট অফ আলেকজেণ্ডাৰ্ছ আৰ্মি মুভ চাউথ এলং দ্য কষ্ট এণ্ড ছেটেল দেয়াৰ অনলি হোৱেন দে ৱেৰ ইনেবল টু ৰিটাৰ্ণ দেয়াৰ কাণ্ট্ৰি দেয়াৰ কালচাৰ ইজ এভিডেণ্ট ইন দ্য মেৰিটেল ট্ৰেডিশ্যনছ married and religious sites which are distinct from the Hindu mainstream. This is the story that supports the view that people of Coorg are of Greek origin. এইখিনিৰ পৰা আমি কি পালোঁ their culture is evident in the মেৰিটেল ট্ৰেডিশ্যনছ মানে তেওঁলোক যুদ্ধ বিগ্ৰহ কৰা ফেমিলিৰ পৰা মানে তেওঁলোক বিলং কৰে তাৰপিছত ডিষ্টিংক্ট ফ্ৰম হিন্দু মেইন ষ্ট্ৰীম মেৰিড ৰিলিজিয়াছ এইবিলাক মানে হিন্দু মেইন ষ্ট্ৰীমৰ পৰা ট'টেলি মানে ডিফাৰেণ্ট হয় আৰু এইটোৰ ষ্টৰীৰ পৰা আমি ক'ব পাৰোঁ যে কুৰ্গ আৰ অফ গ্ৰীক অৰিজিন মানে এইটোৱে আমাক সহায় কৰে ছাপৰ্ট কৰে যে মানে এই ভিউটো পোৱাত তেওঁলোক কি হয় গ্ৰীক অৰিজিনৰ হয় এতিয়া আমি তোমালোকৰ আগৰ বছৰত হৈ যোৱা মানে আগতে হৈ যোৱা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ যিবিলাক MCQ আছে আমি আলোচনা কৰোঁ এইবিলাক মানে আগতে কোনোবা বছৰত মানে আহি গৈছে তো ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল where is the island of নিসৰ্গধামা আইলেণ্ডটো ক'ত আছে কুৰ্গত আছে তাৰপিছত who was the first chief of Indian army a Coorgi as mentioned in Coorg এইটো আমি পঢ়িলোঁ জেনেৰেল কেৰিয়াপ্পা তাৰপিছত where is Coorg এইটো আমি পঢ়িলোঁ কৰ্ণাটক মানে এইবিলাক আগৰ বছৰত আহি গৈছে তোমালোকে ভাবিব পাৰা যে MCQ বিলাক মানে মই যে দিলোঁ মিলিছে নে নাই আহিবনে নাই সেইকাৰণে মানে তোমালোকক এইবিলাক দিছোঁ যে এইবিলাক আগৰ বছৰত আহি যোৱা দ্য ছিজন অফ জয় ইন কুৰ্গ কমেন্সেছ ফ্ৰম মানে ছিজন অফ জয় কেতিয়াৰ পৰা হয় ছেপ্টেম্বৰ টু মাৰ্চ আমি এইটোও পঢ়িছোঁ আগতে ছেপ্টেম্বৰৰ পৰা মাৰ্চলৈকে মানে ছিজন অফ জয় ষ্টাৰ্ট হয় কুৰ্গত নেম অফ দ্য ক্ৰপছ গ্ৰ'ন ইন প্লেণ্টি ইন কুৰ্গ এইটোও জানো আমি কোনটো ক্ৰপ হয় কফি তাৰপিছত হোৱাট কাইণ্ড অফ ষ্টৰিজ আৰ দ্য কুৰ্গ পিপল অলৱেজ ৰেডি টু টেল হয় টেলছ অফ ভেলৰ বা ব্ৰেভেৰী ভেলৰ স্পেলিংটো ভুল হৈছে তোমালোকে শুদ্ধ কৰি ল'বা এইটো তাৰপিছত দ্য কুৰ্গী পিপল আৰ ফেমাছ ফৰ দ্য ট্ৰেডিশ্যন অফ এইটো আমি জানো এইটো কি হয় এনচাৰটো হস্পিটেলিটি মানে তেওঁলোকে যে মানুহক আদৰি লোৱা যোনটো স্বভাৱ এইটো বহুত বেছি ভাল এইটো কি বুলি কোৱা হয় হস্পিটেলিটি হোৱাট কভাৰ্ছ 30% এৰিয়া অফ দ্য ডিষ্ট্ৰিক্ট অফ কদাবু এইটো আমি জানো ইভাৰগ্ৰীণ ফৰেষ্টে 30% কভাৰ কৰি ৰাখে হোৱাট ইজ দ্য ফ্ৰেছ ৱাটাৰ ফিছ অফ কুৰ্গিজ ফ্ৰেছ ৱাটাৰ ফিছ কোনটো হয় মাহাচিৰ এইটো আমি গম পাওঁ ফ্ৰেছ ৱাটাৰ লেকত থাকে যে কাবেৰী ৰিভাৰত আমি আগতে পঢ়িলোঁ দ্য ক্লাইম্ব টু দ্য এইটো কি হয় ব্ৰহ্মাগিৰি হিলছ ব্ৰিংছ ইউ ইনটু এ
panoramic view of the entire misty landscape of Coorg. এইটো কিতাপৰ ভিতৰৰ পৰা এটা লাইন উঠাই দিছে, সেইকাৰণে তোমালোকে মানে ভিতৰৰ চেপ্টাৰবিলাক ৰিডিং কৰাটো বহুত জৰুৰী হয়। মানে তোমালোকে চোৱা, এইটো MCQ কিতাপৰ ভিতৰৰ পৰা লাইন উঠাই দিছে। যদি তোমালোকে ভালকৈ পঢ়া নাই কেনেকৈ গম পাবা যে তাতে ব্ৰহ্মাগিৰি আছে নে কি আছে। তাৰপিছত হোৱাট ডু এলিফেণ্টছ ইনজয়। এলিফেণ্টে কি ইনজয় কৰে? এলিফেণ্টে ইনজয় কৰে বিং বাথ এণ্ড স্ক্ৰাবড বাই দেয়াৰ মাহুটছ ইন ৰিভাৰ। মানে ৰিভাৰত মাহুতবিলাকে যোনে হাতীক মানে লৈ ফুৰে, হাতীক মানে ৰখাই, এইটো কি মাহুত বুলি কয়। আৰু তেওঁলোকে যেতিয়া বাথ আৰু স্ক্ৰাব কৰি দিয়ে, নদীত লৈ গা ধুৱে, তেতিয়া হাতীয়ে এইটো ভাল পায়। তাৰপিছত হোৱাট আৰ দ্য এক্টিভিটিজ এভেইলেবল ইন Coorg। আমি এই কেনয়িং তাতে পাইছোঁ, মাউণ্টেইন ক্লাইম্বিং এইটোও পাইছোঁ, ৰিভাৰ ৰাফটিং এইটোও পাইছোঁ। তাৰমানে কি অল অফ দিছ, ওপৰৰ সকলো। তাৰপিছত হোৱাই ডু দ্য স্কুৱাৰেলছ ড্ৰপ পাৰ্চিয়েলি ইটেন ফ্ৰুট ইন দ্য ৰিভাৰ। আধা খাই পেলাই মানে স্কুৱাৰেলছবিলাকে কিয় ফ্ৰুটটো পানীত পেলাই দিয়ে? এইটো কিহৰ কাৰণে? মাহাচিৰৰ কাৰণে, মানে মাছৰ কাৰণে পেলাই দিয়ে। পিছত Coorg ইজ এ কফি কাণ্ট্ৰি। মানে তাতে কি হয়? কফি হয়। এইটো আমি বহুতবাৰ পঢ়িলোঁ। তাৰপিছত কফি ষ্টেটছ এণ্ড কলনিয়েল বাংলছ। কফি ষ্টেটছ এণ্ড কলনিয়েল বাংলছ মানে কলনিয়েল বাংলছ আৰু কফি ষ্টেটছ ষ্টেণ্ড টাক আণ্ডাৰ দ্য ট্ৰী কেনপাইজ ইন প্ৰাইম কৰ্নাৰ্ছ। এইটো কিতাপৰ ভিতৰৰ লাইন উঠাই দিছে, তোমালোকে মনত ৰাখিবা। তাৰপিছত ওৱান কেন ৰিচ Coorg বাই ৰেল দিও যাব পাৰি, ৰ'ড দিও যাব পাৰি, এয়াৰ দিও যাব পাৰি। সেইকাৰণে এইটো এনচাৰ হ'ব অল অফ দিছ। তাৰপিছত হোৱাট ইজ নিচাৰ্গাধামা। নিচাৰ্গাধামা কি হয়? এটা আইলেণ্ড হয়, এইটো আমি পঢ়িছোঁ। দ্য নেম অফ এন আইলেণ্ড ইন Coorg। এইটো দ্য নেম অফ এন আইলেণ্ড ইন Coorg, নিচাৰ্গাধামা। তাৰপিছত হোৱেৰ ইজ দ্য ইণ্ডিয়াছ লাৰ্জেষ্ট টিবেটান ছেটেলমেণ্ট। টিবেটান ছেটেলমেণ্টটো কোনটো হয়? বাইলাকুপি। আমি দ্য ফায়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট পিপল অফ Coorg আৰ পচিবলি অফ কি অৰিজিন হয়? গ্ৰীক অৰ এৰাবিক অৰিজিন। তাৰপিছত ৰাফটিং, কেনয়িং, ৰেপেলিং, ৰক ক্লাইম্বিং। হোৱাট ইজ দ্য মিনিং অফ ৰেপেলিং হিয়াৰ? ৰেপেলিঙৰ মিনিং কি হয় আমাক সুধিছে। ৰেপেলিঙৰ মিনিং কি হয়? গ'য়িং ডাউন এ ক্লিফ বাই শ্লাইডিং ডাউন এ ৰপ। গ'য়িং ডাউন এ ক্লিফ বাই শ্লাইডিং বাই এ ৰপ মানে পাহাৰৰ ওপৰৰ পৰা যে এটা ৰছী লগাই পাথৰ দি তলত নামে, মানে তলৰ পিনে যে নামি আহে, এইটোকে কয় ৰেপেলিং। তাৰপিছৰ কুৱেশ্যনটো হ'ল দ্য এনিমেলছ ওৱান ইজ লাইকলি টু চি ইন Coorg আৰ। আমি তাতে স্লেণ্ডাৰ, লৰিছ, মেকুইজ, মেহচিৰ গোটেইখিনিয়ে দেখিবলৈ পাওঁ। সেইকাৰণে এইটোৰ এনচাৰ কি হ'ব? অল অফ দিছ। আজিৰ ভিডিঅ'ত এইখিনিয়ে আছিল। তোমালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা।